হাই ফ্ৰেণ্ডছ, মই জয়শ্ৰী গগৈ। কি খবৰ আপোনালোকৰ? আশা কৰো সকলোৰে ভালে আছে, মোৰো ভালেই। আজি মোৰ হাজবেণ্ডৰ বাৰ্থডে হয়। আজিৰ ভিডিঅ'টোত আপোনালোকক আমি তেওঁৰ বাৰ্থডে কেনেকৈ চেলিব্ৰেট কৰিলোঁ তাকে দেখাম আৰু। ইমান ডাঙৰকৈ নাই আৰু, সৰু সুৰাকৈ। ছ' ভিডিঅ'টো শেষলৈকে চাব আৰু যদি আপোনালোকৰ ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আকৌ দেই। সেই ছাইডতে ৰঙা বাটন এটা আছে ছাবস্ক্ৰাইব, ছ' তাত ছাবস্ক্ৰাইবটো কৰি দিয়ক কৰি দিয়ক কৰি দিয়ক। ঠিক আছে। হাই ফ্ৰেণ্ডছ, ছ' এতিয়া টাইম হৈছে 11:23। কাইলৈ মানে আজি ৰাতি 12 বজাৰ পৰা মোৰ হাজবেণ্ডৰ বাৰ্থডে হয়। বিয়াৰ পিছত এইটো তেওঁৰ প্ৰথম বাৰ্থডে হয়। ছ' অলপ প্লেনিং কৰিছোঁ ছাৰপ্ৰাইজ, মিড নাইট ছাৰপ্ৰাইজ একচুৱেলি। অলপ ডেকৰেশ্যন আৰু সৰু সুৰাকৈ তেওঁৰ মন ভাল লাগিবলৈ। ছ' আহক, আপোনাৰ লগতে থাকক, মানে চাব আৰু কি হ'ল ভিডিঅ'টো শেষলৈকে চাব। ছ' বলক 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 বলক। The very next evening. Oh no.